আজিৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰৰ ভিতৰত প্ৰথমটো খবৰ হৈছে 23 জানুৱাৰীত শিৱসাগৰৰ ঐতিহাসিক জেৰেঙা পথাৰলৈ আহিব প্ৰধানমন্ত্ৰী মোদী। 23 জানুৱাৰীত শিৱসাগৰৰ ঐতিহাসিক জেৰেঙা পথাৰলৈ আহিব বিশ্বৰ জনপ্ৰিয় তথা শক্তিশালী নেতা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এই সন্দৰ্ভত আজি ৰাজ্যসভাৰ সাংসদ কামাখ্যা প্ৰসাদ দাসাই স্থানীয় সংবাদ মাধ্যমৰ আগত কয় যে জাতি মাতি বেটীৰ ৰক্ষাৰ শ্লোগানেৰে দিছপুৰৰ গাদী দখল কৰিবলৈ সক্ষম হোৱা বিজেপি মিত্ৰজোঁট দলৰ চৰকাৰে বিগত 4.5 বছৰীয়া কাৰ্যকালত নিজৰ নিৰ্বাচনী প্ৰতিশ্ৰুতি ৰক্ষা কৰি ইতিমধ্যে 1 লাখ খিলঞ্জীয়া ভূমিপুত্ৰ ভূমিহীনসকলক মাটিৰ পট্টা প্ৰদান কৰিছে। এতিয়া দ্বিতীয় পৰ্যায়ত আন 1 লাখ খিলঞ্জীয়া ভূমিপুত্ৰ ভূমিহীনসকলক মাটিৰ পট্টা প্ৰদান কৰাৰ বাবে সকলো প্ৰস্তুতি সম্পূৰ্ণ হৈছে আৰু প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসম চৰকাৰৰ এই ভূমিহীনসকলক মাটিৰ পট্টা প্ৰদান কৰাৰ অবিলাকী আঁচনিৰ উদ্বোধন কৰিব। 23 জানুৱাৰীত শিৱসাগৰৰ ঐতিহাসিক জেৰেঙা পথাৰলৈ প্ৰধানমন্ত্ৰী মোদী আহি প্ৰায় 2 লাখ জনতা সমবেত হ'ব লগা এক বিশাল জনসভাত অংশ ল'ব আৰু কাইলৈৰে পৰা ঐতিহাসিক জেৰেঙা পথাৰত ইয়াৰ প্ৰস্তুতি আৰম্ভ হ'ব বুলি সাংসদে জানিবলৈ দিয়ে। অৱশেষত চীনৰ ইউহান প্ৰদেশত উপস্থিত হ'ল বিশ্ব স্বাস্থ্য সংস্থাৰ 10 জনীয়া বিশেষজ্ঞৰ দল। কৰোনা ভাইৰাছৰ উৎপত্তিস্থল সম্বন্ধে অনুসন্ধান কৰাৰ উদ্দেশ্যে বিশ্ব স্বাস্থ্য সংস্থাৰ এটা গৱেষকৰ দল বৃহস্পতিবাৰে চীনৰ ইউহান প্ৰদেশত উপস্থিত হৈছে আৰু চীনৰ ইউহান প্ৰদেশত বিশ্ব স্বাস্থ্য সংস্থাৰ 10 জনীয়া দল উপস্থিত হয়। চীন চৰকাৰৰ তৰফৰ পৰা বিশ্ব স্বাস্থ্য সংস্থাৰ গৱেষকৰ দলটোক বাধ্যতামূলক 14 দিন কোৱাৰেণ্টাইনত ৰখা হ'ব আৰু 14 দিনীয়া কোৱাৰেণ্টাইনৰ সমাপ্তিৰ পাছত বিশ্ব স্বাস্থ্য সংস্থাৰ অনুসন্ধানকাৰী গৱেষকৰ দলটোৱে গৱেষণা প্ৰতিষ্ঠান, চিকিৎসালয় আৰু সাগৰীয় খাদ্যৰ বজাৰত বিভিন্ন লোকৰ পৰা প্ৰাথমিক কৰোনাৰ সংক্ৰমণ সম্পৰ্কে অনুসন্ধান কৰিব। বিগত সপ্তাহত চীনে বিশ্ব স্বাস্থ্য সংস্থাৰ অনুসন্ধানকাৰী দলটোক দেশখনত উপস্থিত হোৱাত বাধা আৰোপ কৰিছিল আৰু ভিছা সম্পৰ্কীয় বিষয়ৰ বাবেই চীনে বিশ্ব স্বাস্থ্য সংস্থাৰ 10 জনীয়া দলটোক দেশখনত উপস্থিত হোৱাৰ বাবে চীনৰ এই কাৰ্যৰ পাছতে বিশ্ব স্বাস্থ্য সংস্থাৰ মুৰব্বীয়ে তীব্ৰ অসন্তুষ্টি ব্যক্ত কৰিছিল। আজিৰে পৰা কৃষক চৰকাৰৰ মাজত পুনৰ আলোচনা, ইতিবাচক আলোচনাৰ আশা কৃষিমন্ত্ৰীৰ। নতুন কৃষি আইন বাতিলৰ দাবীত কৃষক সংগঠনসমূহে দিল্লীৰ সীমান্তত হাইব্যস্ত কৰি থকাৰ প্ৰতিবাদে আজি 50 দিন ভৰি দিছে। ইয়াৰ মাজতে কৃষক আৰু চৰকাৰৰ মাজৰ নৱ পৰ্যায়ৰ আলোচনাৰ স্থিতি স্পষ্ট হৈ পৰিছে আৰু বিষয়টো নিষ্পত্তিৰ বাবে দুয়ো পক্ষই আজি পুনৰ এবাৰ মিলিত হ'ব। এই সন্দৰ্ভত কৃষিমন্ত্ৰী নৰেন্দ্ৰ সিং টোমাৰে কয় যে চৰকাৰে 15 জানুৱাৰীত কৃষক নেতাসকলৰ সৈতে খোলা মনৰ সৈতে আলোচনা কৰিবলৈ সাজু। তেওঁ লগতে কয় যে শুকুৰবাৰে কৃষক সংগঠনৰ সৈতে 9ম পৰ্যায়ৰ আলোচনাত ইতিবাচক আলোচনা হোৱাৰ আশা কৰা হৈছে। 3দিনীয়া ভ্ৰমণসূচীলৈ ভাৰতত উপস্থিত নেপালৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী। 3দিনীয়া ভ্ৰমণসূচীলৈ ভাৰতৰ ৰাজধানী দিল্লীত উপস্থিত হৈছে নেপালৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী প্ৰদীপ কুমাৰ গাৱালী। এই ভ্ৰমণসূচীত নেপালৰ বৈদেশিক মন্ত্ৰীগৰাকীয়ে ভাৰত নেপাল যুটীয়া আয়ুক্তৰ বৈঠকত অংশগ্ৰহণ কৰিব। এই বৈঠকৰ সময়ত নেপালৰ বৈদেশিক মন্ত্ৰীগৰাকীয়ে ভাৰতৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী এছ জয়শংকৰৰ সৈতে কোভিডৰ প্ৰস্তুতিকে সামৰি সীমান্তত কেন্দ্ৰীয় বিষয় আৰু দ্বিপাক্ষিক সম্পৰ্কত আলোচনা অংশগ্ৰহণ কৰিব। আনহাতে এই বৈঠকত নেপাল ভাৰতৰ দ্বিপাক্ষিক বিষয়, বাণিজ্য, শক্তি, আন্তঃগাঁথনি, সংযোগ ব্যৱস্থা, কৃষি, পৰ্যটন, সাংস্কৃতি আদি প্ৰসংগতো আলোচনা কৰা হ'ব। নেপালৰ বৈদেশিক মন্ত্ৰীগৰাকীৰ সৈতে নেপালৰ বৈদেশিক সচিব ভাৰত ৰাজ পোৱেল আৰু স্বাস্থ্য আৰু জনসংখ্যা মন্ত্ৰী লক্ষ্মী আৰিয়ালু ভাৰতত উপস্থিত হৈছে। ভাৰত আৰু নেপালৰ মাজত বিগত সময়ত দ্বিপাক্ষিক সম্পৰ্কৰ অৱনতি ঘটাৰ সময়তে নেপালৰ বৈদেশিক মন্ত্ৰীৰ এই ভাৰত ভ্ৰমণে যথেষ্ট তাৎপৰ্য বহন কৰিছে। উইঘুৰ মুছলমানৰ ওপৰত নিৰ্যাতন, আমেৰিকাত নিষিদ্ধ কৰা হ'ল চীনৰ বিলাহী আৰু কপাহ। আমেৰিকা যুক্তৰাষ্ট্ৰৰ অবকাৰী আৰু সীমান্ত সুৰক্ষাই চীনৰ জিনজিয়া প্ৰদেশৰ পৰা বিলাহীৰ সামগ্ৰী আৰু কপাহ আমদানিত নিষেধাজ্ঞা আৰোপ কৰিছে। মূলতঃ বন্দী কৰি ৰখা উইগুৰ মুছলমান আৰু বলপূৰ্বকভাৱে শ্ৰমিকসকলক কাম কৰোৱাৰ অভিযোগ উত্থাপন কৰিয়ে আমেৰিকা যুক্তৰাষ্ট্ৰ বিভাগটোৱে চীনৰ জিনজিয়াং প্ৰদেশৰ পৰা কপাহ আৰু বিলাহীৰ সামগ্ৰী আমদানি বন্ধ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে। আমেৰিকা যুক্তৰাষ্ট্ৰলৈ সামগ্ৰী ৰপ্তানিৰ ক্ষেত্ৰত চীনা চৰকাৰে আধুনিক দাসত্ব আৰু শোষণ চলোৱা কাৰ্যক CBPয়ে কেতিয়াও সহ্য নকৰে। CBPৰ তৰফৰ পৰা এইদৰে কয় আৰু নিষেধাজ্ঞা আমেৰিকাৰ সকলো বন্দৰতে প্ৰযোজ্য হ'ব। উল্লেখ্য যে আমেৰিকা যুক্তৰাষ্ট্ৰ চীনৰ জিনজিয়াং প্ৰদেশত উইগুৰ মুছলমান সম্প্ৰদায়ৰ ওপৰত চলাই অহা নিৰ্যাতনৰ দীৰ্ঘদিনৰ পৰা বিৰোধিতা কৰি আহিছে। ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ কাৰ্যকালত এই বিৰুদ্ধে চৰম ৰূপ লাভ কৰাৰ লগতে চীনৰ সৈতে বাণিজ্যিক আৰু কূটনৈতিক সম্পৰ্কৰো অৱনতি ঘটিছিল। মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰাপত্তাক লৈ নতুন নিৰ্দেশনা কেন্দ্ৰীয় চৰকাৰৰ। বিত্তমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জেড কেটেগৰী নিৰাপত্তা প্ৰদানক লৈ নতুন নিৰ্দেশাৱলী কেন্দ্ৰীয় চৰকাৰৰ। এতিয়াৰ পৰা দেশৰ আটাইকেইখন ৰাজ্যতে তেওঁক প্ৰদান কৰা হ'ব জেড কেটেগৰী নিৰাপত্তা ব্যৱস্থা। উল্লেখ্য যে ইয়াৰ আগতে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অসম, উত্তৰ পূৰ্বতে পাইছিল এই সুৰক্ষা। আনহাতে ৰাজধানী দিল্লীত মন্ত্ৰীগৰাকীয়ে পাব ৱাই কেটেগৰীৰ নিৰাপত্তা ব্যৱস্থা।
16 জানুৱাৰীৰ পৰা অসমত প্ৰদান কৰা হ'ব কোভিড ভেকচিন। শনিবাৰৰ পৰা অসমত আৰম্ভ হ'ব কোভিড 19ৰ প্ৰতিষেধক প্ৰদানৰ প্ৰক্ৰিয়া। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে উক্ত দিনা আনুষ্ঠানিকভাৱে ভেকচিন প্ৰদান প্ৰক্ৰিয়াৰ শুভাৰম্ভ কৰিব। গুৱাহাটীৰ হেঙেৰাবাৰী স্থিত স্বাস্থ্য সেৱা সঞ্চালকালয়ৰ কাৰ্যালয়ত মজুত কৰি ৰখা হৈছে 2 লক্ষাধিক কোভিড ভেকচিন। ইয়াৰে একাংশ প্ৰতিষেধক আজি লৈ যোৱা হ'ব বৰাক উপত্যকাৰ শিলচৰলৈ। অতি শীতলীকৰণ অৱস্থাত ৰখা হৈছে কোভিড ভেকচিনসমূহ। 29 জানুৱাৰীৰ পৰা আৰম্ভ হ'ব সপ্তদশ লোকসভাৰ পঞ্চম অধিৱেশন। অহা 29 জানুৱাৰীৰ পৰা আৰম্ভ হ'ব সপ্তদশ লোকসভাৰ পঞ্চম অধিৱেশন আৰু 8 এপ্ৰিলত অধিৱেশনৰ সামৰণি পৰাৰ সম্ভাৱনা আছে। অধিৱেশন আৰম্ভ হোৱাৰ পূৰ্বে অৰ্থাৎ 29 জানুৱাৰীৰে পৰা ৰাতিপুৱাৰ দেশৰ ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে উভয় সদনকে সম্বোধন কৰিব। জানিব পৰা মতে 1 ফেব্ৰুৱাৰীৰ দিনৰ 11 বজাত কেন্দ্ৰীয় বাজেট উত্থাপন কৰিব আৰু লোকসভা সচিবালয়ে এই কথা জনায়। ইফালে স্থায়ী সমিতিসমূহক মন্ত্ৰালয় আৰু বিভাগসমূহৰ অনুদানৰ দাবী বিবেচনা কৰি তেওঁলোকৰ প্ৰতিবেদন প্ৰস্তুত কৰাৰ বাবে অধিৱেশনখন পুনৰ 15 ফেব্ৰুৱাৰীৰ পৰা 7 মাৰ্চলৈ স্থগিত ৰখা হয়। ইয়াৰে পিছত 8 মাৰ্চৰ পৰা সংসদৰ অধিৱেশন পুনৰ আৰম্ভ কৰা হ'ব, যিটো 8 এপ্ৰিললৈ চলিব পাৰে।